নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত কথা পাতিম মন্দিৰলৈ যোৱাৰ পথত এই পাঁচজন ব্যক্তিৰ পৰা সদায় সাৱধান হ'ব। গতিকে জানিবলৈ আহক, প্ৰথমে আমি আমাৰ ভিডিঅ'টো আৰম্ভ কৰি লওঁ। বন্ধুসকল, ভগৱানৰ পূজাৰ পদ্ধতিত বা তেওঁৰ উপাসনা কৰাৰ ক্ষেত্ৰত শুদ্ধ চিত্তে মলিনতাহীন পোচাক, পৰিচ্ছন্নতা, বাহিৰেও পবিত্ৰ আৰু শুদ্ধৰ মন আৰু চিন্তাৰ ওপৰত অধিক গুৰুত্ব দিয়া হয়। গতিকে মন্দিৰলৈ যোৱাৰ পথত যদি আমি এই পাঁচজন ব্যক্তিৰ পৰা সাৱধান নহওঁ, তেন্তে আমাৰ পূজাৰ উদ্দেশ্যত কিছু বাধা সৃষ্টি হ'ব পাৰে বা আমাৰ পূজা সম্পূৰ্ণ নহ'বও পাৰে। অৰ্থাৎ এই পাঁচ ব্যক্তিৰ সংস্পৰ্শত আমাৰ মন কুলসিত হ'ব পাৰে, যাৰ বাবে আমাৰ পূজাৰ উদ্দেশ্য সম্পূৰ্ণ নহ'ব পাৰে। গতিকে জানি লওঁ আহক, কোন পাঁচজন ব্যক্তিৰ পৰা সদায় মন্দিৰলৈ যোৱাৰ পথত এৰি চলাই চেও। তাৰ ভিতৰতে এক নম্বৰতে হ'ল, মন্দিৰলৈ গমন পথত নাইবা নিজৰ ঘৰতে পূজা উপাসনা কৰাৰ ক্ষেত্ৰত যি ব্যক্তিৰ ছায়া এৰি চলাই উচিত, সেইজনেই হ'ল এজন নাস্তিক। কাৰণ ঈশ্বৰক যি অবিশ্বাস কৰে, সেই ব্যক্তিৰ হৃদয়ত সদায় অবিশ্বাসে থাকে। আৰু হিন্দু শাস্ত্ৰৰ মতে এনে ব্যক্তিৰ মাজত নিগেটিভ এনাৰ্জি জন্ম হয়, এনে ব্যক্তিৰ সংস্পৰ্শ হয় নেতিবাচক শক্তিৰ দ্বাৰা প্ৰভাৱিত কৰিব পাৰে, ফলত চিন্তাত বিক্ষেপ অহাটো অনিবাৰ্য হৈ পৰে আৰু পূজাৰ সম্পূৰ্ণ হোৱাত বাধা জন্মিব পাৰে। দুই নম্বৰতে হ'ল, যি বেছিকৈ আক্ষেপ কৰে, এনে ব্যক্তিক মন্দিৰলৈ যোৱাৰ পথত এৰি চলাটোৱেই উত্তম। কাৰণ ঈশ্বৰৰ উপাসনা বা পূজাৰ ক্ষেত্ৰত কোনো ধৰণৰ বাধা আহিব নালাগে। কিন্তু এনে এজন অসন্তুষ্ট আৰু অভিযোগ পৰায়ণ মানুহে আপোনাৰ উপাসনাক বিব্ৰত কৰিব পাৰে, আপোনাৰ চিন্তাৰ একাগ্ৰতাক বিনষ্ট কৰিব পাৰে। তিনি নম্বৰতে হৈছে লোভী ব্যক্তি, যাৰ সংস্পৰ্শই আপোনাক নিগেটিভ এনাৰ্জি সৃষ্টি কৰাব পাৰে। তাৰ অন্তৰত থকা সুপ্ত লোভ মন্দিৰকামী ব্যক্তিৰ চিত্তে শুদ্ধতাক বিনষ্ট কৰি দিব পাৰে। গতিকে মন্দিৰলৈ যোৱাৰ পথত এনে ব্যক্তিক সদায় এৰি চলাটোৱেই উত্তম। চাৰি নম্বৰতে, মন্দিৰলৈ যোৱাৰ সময়ত বা পথত ইচ্ছাকাতৰ কোনো ব্যক্তিৰ লগত কথা বতৰা নপতাটোৱেই মংগল। কাৰণ ইয়াৰ দ্বাৰাও নিগেটিভ এনাৰ্জিয়ে আপোনাৰ শুদ্ধ চিন্তাক কুলসিত কৰিব পাৰে। পাঁচ নম্বৰতে, মন্দিৰলৈ যোৱাৰ সময়ত স্বভাৱ কুধি ব্যক্তিক এৰি চলাটোৱেই শ্ৰেয়। এনে ব্যক্তি অন্তৰত থকা কুধে আপোনাৰ মাজত নেতিবাচক মনোভাৱ সৃষ্টি কৰাব পাৰে। ইয়াৰ দ্বাৰা আপোনাৰ উপাসনা নিশ্চিতভাৱে ব্যৰ্থ হ'ব পাৰে। গতিকে মন্দিৰলৈ যোৱাৰ পথত এই পাঁচজন ব্যক্তিৰ পৰা সদায় সাৱধান হওক। গতিকে বন্ধুসকল, আজিলৈ ইমানকে কৈ মই মোৰ চেনেলৰ পৰা বিদায় লৈছোঁ। আপোনালোকলৈ মোৰ ফালৰ পৰা আন্তৰিক ধন্যবাদ।